Exhalo, se ha de casar, jugar, jugar, y pire. ¿Cuál pesana? ¿Cuál es eso? ¿Tú eres una tira? ¿Tú eres un bulico? ¿Qué es eso? ¿Qué es eso? বাহিৰৰ পৰা তল তো মাৰি থৈছে মই ভিতৰ আছো ওলাম কেনেকে এ ঠেন ভিতৰৰ পৰা ওলাব পাৰিলি যে ঠেন তই এতিয়া যা কিয়নো মানে আকৌ গুচ হৈ আছে নেপায় নহয় বহকচোন বহক কৃষ্ণ গোবিন্দ ভোলানাথ তোমাৰ মহিমা অপাৰ আপুনি কিন্তু মানুহটো বৰ হৃষ্ট পুষ্ট দেই ঐ তই দিবা নালাগে ৰ মই নিজে দিম এনেকে খোৱাব নাপায় নহয় তোক জানা নহয় তোক কি কুকুৰকে দিছো বেয়া কথা ক'ব নাপায় নহয় তোমাৰ দৰে চেহেৰা কৰাবলৈ মোৰো বৰ মন কি খোৱা কৰিব লাগিব বাৰু কোৱাচোন কিছুমান চাপি খা কুকুৰ আছে নহয় এনেকৈ বহি বহি খালে কাম বন নকৰাকৈ খালে কি শুকত শুকুৱা হৈ বেংৰা কি কথা কবাইছা মই বহি বহি খাওঁ নেকি কি এটা ঘোচা মাৰিম গম পাই যাবে কিয় খং কৰে ইমান খং কৰাটো ভাল নহয় নহয় স্বাস্থ্যৰ পক্ষে কথা এটা সোধো আপুনি বাৰু সৰুৰ পৰা এনেকৈ শকত নে ডাঙৰ হৈ পৰিৱৰ্তন হৈছে ডাঙৰ হৈ হৈছো ফৰ্তে মই পাতলা আছিলো ভাল ভাল পৰিৱৰ্তন লাগে মানুহক মানুহৰ দেহাৰ পৰিৱৰ্তন ঘৰৰ পৰিৱৰ্তন ৰাস্তা ঘাটৰ পৰিৱৰ্তন খোৱা বোৱাৰ পৰিৱৰ্তন প্ৰেম প্ৰীতিৰ পৰিৱৰ্তন ল'ৰা ছোৱালীৰ পৰিৱৰ্তন আমিও প্ৰেম কৰিছোঁ হেহে প্ৰেম আছে বুজিছানে আজিকালি সেই প্ৰেম নাই নহয় গোবিন্দ ভোলানাথ বেয়াই লাগে আগতে ৰুমাল দিছিলে কি ভাল লাগিছিলে চিঠি দিছিলে পঢ়ি পঢ়ি একেহে পাৰে টোপনি হাই গৈছিলে বুজিছেনে সেইবোৰ নাইকিয়া হ'ল বুজিছেনে আগতে চিঠিত মৰম দিয়ে ডাকোৱালে চিঠিবোৰ দি যায় চিঠিখন সাবতি লৈ বহি যাওঁ শান্তিৰ টোপনি বুজিছে নাই এতিয়া এইবোৰ একোৱেই নাই গোবিন্দ ভোলানাথ কি হ'ল এইবোৰ একেবাৰে পৰিৱৰ্তন হৈ গ'ল এতিয়া মোবাইলতে হৈ যায় পিছে বুজিছেনে পিছে মোৰ নিচিনা বিয়া পাতিছা না তই না পতা শিৰকুমাৰ হৈ আছো সুযোগ পালে বিয়া পাতি পিছিয়ালি তোক এতিয়া ৰাখ নৰা কিবা ক'লে নাই কোৱা তাৰ মানে তই এতিয়া গাভৰু হৈ আছা তোৰ বয়সটোনো কিমান ষোল্ল সোতৰ মানেই হোৱা নাই চোৰ চোৰ মই আপোনাতকে সৰু হ'ম নেকি তাৰ মানে ইয়াৰ বয়স জোখা যন্ত্ৰটোহে বিয়া সেইকাৰণে গালগিলে শুকাই গৈছে পৰিৱৰ্তন হৈছে পৰিৱৰ্তন কিনো পৰিৱৰ্তন হ'লে শুনা আগতে সেই আমাৰ সৰু সৰু ল'ৰা ছোৱালীবোৰে ফটা পেণ্ট ফটা কাপোৰ পিন্ধিছিল কিয় নিপিন্ধিব লাজ নালাগে নেকি আজিকালি চাবচোন ফটা কাপোৰ ফটা চাৰ্ট পিন্ধি ঘূৰি ফুৰে দেখা নাই সেইটো এটা ফেশ্বন মই হ'লে এইবিলাক দেখা নাই দেখাবাচোন যদি মৰিলে মনত নাই পাহৰিব পাৰে কেলে আজিকালি দেখা নাই ৰাস্তা ঘাটবোৰ যে ঠিকাদাৰে বনায় কেইদিন টিকে বাৰু মাত্ৰ দুই তিনি মাহে খলা বমা হৈ যায় বৰষুণত ভাঙি যায় উটি যায় এইটো জানো ডাঙৰ পৰিৱৰ্তন নহয় অ হয় ঠিক কথা কৈছা ঠিৰেহীন কোঠা দেচন তাৰমানে হৈ বুলি কৈছ বুজি পাইছোঁ সেইকাৰণে মই এই টি আৰ পিয়ে চহৰৰ পৰা গাঁৱলৈ আহি অলপ হাৱা এটা খাই নিতকে পৰিৱৰ্তন কৰিব বিচাৰিছোঁ গোবিন্দ ভোলানাথ ভালে হৈছে দে ইয়াতে বতাহ খালি পইচাও দিব নালাগে একো দিব নালাগে চিন্তাই নাই ভাল লাগছে না ভাল লাগিছে বা গছ গছনি চৰাই চিৰিকটি ফিৰফিৰণি গোটেই মলয়া বতাহ বৈ আছে দেই ভাল পৰিৱেশ দেই ভাল লাগে পিছে এটা কথা নহয় কি তোমাৰ নামটো গেষ্টিক কিয় ৰাখিলে বাৰু এই দেৰি শিকিলে কথা নুকুবি আৰু মোৰ বেমাৰৰ কথা মনত পৰিব মোৰ অ শুনিছা না এতিয়া নুসুধো বাৰু ভালে কৰিছ হা পিছফালে যে আহি আছে মানুহটো অ অ তাৰ ৰুলাৰ গাড়ী ওপৰেদি পাৰ হৈ গৈছে বা মাৰাত্মক বস্তু দেই ৰুলাৰ গাড়ী তাৰ ওপৰলৈ গৈছে যে জীয়াই আছে ন এইটো কাৰ ঘৰ এইটো আমাৰ হাবাং গোটেকাৰ ঘৰ অ নগান দে অ আইভি মালটো খাব পাৰে হয়নে মই তেনেকৈ নেখাওঁ নহয় মুখতে গম পায় নহয় মোৰ বাৰু পাৰ নেকি মই এনেই মাজে মাজে ধৰোঁ হয় নেকি সদায় নহয় মাজে মাজে সদায় নহয় সদায় নহয় ৰাতি ৰাতি খাৱা এই ৰাতি ভাত খোৱা আগলৈকে অ আমাৰ গাখন বিৰাট ভাল দেখিলে গম পা গেষ্টি অ মোক কেনেকে কেলেই চাইছে আপুনি অ গেষ্টি মোমাইদেউ এই অৱস্থা হ'ল যে এনেকুৱা মোমাইদেউ নহয় আমাৰ চাহাব নহয় এইটো নমস্কাৰ এইটো টি আৰ পিহে তোক খাই গেলি না মোৰ নিচিনা তই অ গোবিন্দ ভোলানাথ মই কিন্তু আপোনাক ক'ৰবাত লগ পাইছোঁ দেই আপোনাৰ নামটো টেনটন নহয় জানো অ হয় আকৌ মই টেনটন কিবা সপোন সপোন লাগিলে দেই দেখিছে মই জানো সেইকাৰণে কৈছোঁ মই আপোনাক ক'ৰবাত লগ পাইছোঁ মই গম পাই গৈছোঁ গেষ্টিকে মোৰ নামটো কৈছে সেইকাৰণে আপুনি গম পালে নহয় জানো
বৰ চেলাক মানুহ দে আপুনি পুৰা ঘৰটো মানে হেৰি মানে কি মানে নগা কিয়া মানে মোৰ ঘৰ আচল ঘৰ গুৱাহাটী তাকেই মই ক'বলৈ ওলাওঁতে আপুনি কৈয়ে দিলে ইমান দিনৰ মোৰ লগ পালোঁ বৰ ভালেই লাগে মোৰ পিছে আপোনাক লগ পোৱাটো মনত পোৱা নাই দেই নেথাকিবতো মনত দিন হ'ল যে এই সময় পাৰ হোৱাৰ লগে লগে মানুহৰ পৰিৱৰ্তন হৈ যায় সেইকাৰণে মনত ৰখাটো সৰু কথা ওই টেনটন ছাৰ কচাটো ইয়াক আগতে লগ পাইছা না আগতে যদি লগ পাইছাটোতো সৰুতে নিনা কিয়া বা গেছ ঠিক মই কিন্তু তেওঁক চিনি নাপাওঁ দেই মই কেনেকৈ লৈ যাম মোৰ নিজৰ থকাই জেগা নাই বাৰু আপোনাৰ জন্মঘৰ উজনিত নেকি বাৰু অঁ হয় হয় উজনিত আকৌ কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলা না তোমাৰ মহিমা অপাৰ নিজৰ মানুহে লগতে পালোঁ বৰ ভাল লাগিল কুই টেনটন ছাৰ তোমাৰ এতিয়া নিজে নিজৰ মানুহ লগ পালি তই ইয়াক লৈ যা তোমাৰ ঘৰত কিয়নো বাৰু এনেকৈ এখন কৰিছা মই তোমাৰ আলহী নহয় নেকি হয় হয় কেলৈ নহ'ব হয় আকৌ পিছে হেৰি নহয় এ মোৰ মানে কাম এটা আছে অকণ দেৰি হৈছে মই কামটো কৰোঁগৈ যাওঁগৈ আৰু যায় নেকি হয় ৰ'বচোন কথা পাতি ভালেই লাগিছে আৰু অলপ কথা নাই নাই মোৰ এতিয়া কথা পাতিবলৈ সময় নাই আপুনি আছেই নহয় আছোঁ আছোঁ লগ পামেই নহয় কথা পাতিম আৰু বহলাই নে কি অঁ গেছ ঠিক আহোঁ নেকি আৰু বিৰাট বিজল অঁ আহিছোঁ দেই ব্যস্ত মানুহ গাঁওখন ফুৰি বিৰাট ভাল লাগিলে মনটো কিবা ৰোমান্টিক ৰোমান্টিক হ'ল কাইলৈ আকৌ ফুৰিম দেই আৰু এটা চাবি নিলিটো বিৰাট ভাল লাগিল হয়নে চিনি সতৰ দেহি হয়নি কাইলৈ যাম বাৰু কি লাগা বুলি বুলি মানে ৰোমান্টিক ৰোমান্টিক তাৰ মানে কি মানে বুজা নাই বুজা নাই কিবা প্ৰেমিক প্ৰেমিক লাগি গৈছে এইটো বয়সতে মহা গোন্ধ কি ক'লে ঠিকে আছে যৌ গাঁওখন একেবাৰে নিজৰ নিজৰ লাগি গৈছে দেই মই মুহি দিছে তথাপিও কাইলৈ আকৌ যাম যাম দে আৰু যাম তন্দ্ৰ বোলে জাগা গ'লে একে না একে অ কিয়ারপি আপুনি আকৌ ঘূৰি আহিল যায় কোন গেষ্টিক তুমিতো আৰু একো ঘূৰাই লৈ আহিব লাগে এ তিৰি মোৰ পিছে নেৰে মই কি কৰিম আপোনালোকৰ ঘৰখন কিবা আপোন আপোন লাগি গৈছে কাইলৈ আকৌ ঘূৰি আহিলো হয়নে হয় নেকি কৈছা তুমি যে মোক এতিয়া ফাঁচাই মাৰছা নাই নাই নহ'ব ভাল লাগিলেও বেয়া লাগিলেও আমাৰ উপায় নাই আপোনাক আৰু আজি আমাৰ ঘৰত ৰাখিব নোৱাৰোঁ অ' বোৱাৰী অলপ পিছতে বেলেগ কৰিবলৈ হ'ব এ আপোনালোকে অচিনাকি মানুহটো মা সাগৰ এইটো কি ৰং চাব বিচাৰিছে বাৰু সাগৰ তোৰ মাথা বেয়া হৈছে নেকি কি সাগৰ কোবাইছা হা ক'ত সাগৰ দেখা বুলি তুই ঐ তুই যাবাই নাই না আৰু ঘূৰি আহিছা আজিজন মই পুৱাতে যোৱা কথা নাছিল আছিল আপোনালোকে বাহিৰলৈ তলমাই থৈছে মই কেনেকে যাওঁ এথেন নাযা কিয়া কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলানা মই এক কথাৰ মানুহ পুৱাতে যাম বুলি কৈছো যাব নোৱাৰিলো যেতিয়া ৰাতি থাকিমে নাই নাই নহ'ব নাযাং বুলি ক'লেও যাবাই লাগব ভাগ্য ভাল মোৰ কাপোৰটো যি গেল ভালেই লাগছি ইতাহে শান্তি লাগব মনটো আচৰিত বাৰু ক'ব নোৱাৰো